ৰাজ্যৰ অৰ্থনৈতিক বিকাশত চূড়ান্তভাৱে ব্যৰ্থ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। উৎপাদনহীনতাই গ্ৰাস কৰিছে ৰাজ্যৰ আৰ্থ সামাজিক স্থিতি। ধাৰৰ ওপৰত ধাৰ, 130,000 কোটি টকাৰ ধাৰত পোত গৈছে ৰাজ্য চৰকাৰ। ইমানৰ পিছতো দম্ভালি এৰা নাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। গৌৰৱেৰে ধাৰেই লৈ আছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। চলিত মাহতে আকৌ ধাৰে লৈছে 1,600 কোটি টকা। হয়, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ধাৰৰ পিছত ধাৰত ডুবাইছে ৰাজ্যৰ অৰ্থনীতিক। ধাৰ লৈ অভিলেখ গঢ়িছে হিমন্ত বিশ্ব শৰ্মাই। হেলিকপ্টাৰত উৰণ, আধাৰশিলা নিৰ্মাণ, বিভিন্ন উৎপাদনহীন আঁচনি আদিৰে ৰাইজৰ টকা খৰচ কৰি সাং কৰিছে ৰাজভঁৰাল। বিত্ত বিভাগৰ শেহতীয়া নিৰ্দেশনাই উদঙাইছে ৰাজ্যৰ অৰ্থনীতিৰ অৱস্থা। সীমিত আৰ্থিক সম্পদৰ বাবে চৰকাৰী বিভাগৰ বাবে বন্ধ কৰা হৈছে অতিৰিক্ত পুঁজিৰ ব্যৱস্থা। সীমিত পুঁজিৰ কথা চিন্তা কৰি প্ৰস্তাৱিত বাজেট নিৰ্ধাৰণ কৰিবৰ বাবে চৰকাৰী বিভাগসমূহক নিৰ্দেশ দিছে ৰাজ্যৰ বিত্ত বিভাগে। উল্লেখ্য যে আমাৰ অসম আৰু অসমীয়া প্ৰতিদিন কাকতত প্ৰকাশ পোৱা তথ্য অনুসৰি যোৱা 21 জানুৱাৰী তাৰিখে ৰাজ্যৰ বিত্ত বিভাগৰ প্ৰধান সচিব সমীৰ কুমাৰ সিংহাই চৰকাৰৰ সকলো বিভাগক উৎপাদনহীন আঁচনিসমূহত ধন ব্যয় কৰিবলৈ তথা উৎপাদনহীন আঁচনিৰ বাবে বাজেটৰ প্ৰস্তাৱ নিদিবৰ বাবে কঠোৰ সকিয়নি দি নিৰ্দেশনা জাৰি কৰিছিল। এই নিৰ্দেশনাৰ পিছতেই আকৌ যোৱা 28 জানুৱাৰীৰ দিনা বিত্ত বিভাগৰ আয়ুক্ত সচিব জয়ন্ত নাৰ্লিকায়ো জাৰি কৰিছে আন এক নিৰ্দেশনা, EFC 22680/309 নম্বৰৰ এই নিৰ্দেশনাৰ দ্বাৰা চৰকাৰী বিভাগসমূহক ৰাজ্যৰ আৰ্থিক দিশলৈ লক্ষ্য ৰাখি সীমিত বাজেটৰ প্ৰস্তাৱ আগবঢ়াবলৈ নিৰ্দেশ দিয়া হৈছে। ইয়াৰ লগতে বিত্ত বিভাগৰ আয়ুক্ত সচিবগৰাকীয়ে সকীয়াই দিছে যে বাজেটৰ প্ৰস্তাৱ এবাৰ অনুমোদন হোৱাৰ পিছত পৰৱৰ্তী সময়ত চৰকাৰী বিভাগসমূহক দিয়া নহ'ব অতিৰিক্ত মঞ্জুৰি। গতিকে কেৱল উৎপাদনশীল আঁচনিৰ বাবেহে বাজেটৰ প্ৰস্তাৱ আগবঢ়াবলৈ নিৰ্দেশ দিছে বিত্ত বিভাগৰ আয়ুক্ত সচিব জয়ন্ত নাৰ্লিকাই। ইয়াৰ উপৰিও নিৰ্দেশনা পত্ৰখনত বিষয়াগৰাকীয়ে উল্লেখ কৰিছে যে অনাগত বিত্ত বৰ্ষৰ বাবে চৰকাৰী বিভাগসমূহে প্ৰস্তাৱিত ৰাজ্যিক অগ্ৰাধিকাৰমূলক শিতানত মুঠ 30,602 কোটি টকাৰ ভিতৰতে উন্নয়নৰ আঁচনি প্ৰস্তুত কৰিব পাৰিব। লগতে পুৰণি আঁচনিসমূহৰ অনুমোদনৰ ক্ষেত্ৰতো পুনৰ পৰ্যালোচনা কৰা হ'ব বুলি উল্লেখ কৰিছে পত্ৰখনত। এতিয়া প্ৰশ্ন হয়, চৰকাৰে হিতাধিকাৰীকে ধৰি চমক সৃষ্টিৰ বাবে হাতত লোৱা নানা উৎপাদনবিহীন আঁচনিসমূহৰ ক্ষেত্ৰত কিয় ইমান দিনে সাৰ পানী যোগাই আহিছিল ৰাজ্যৰ বিত্ত বিভাগে? দক্ষতা বিকাশ আৰু উৎপাদন বৃদ্ধিৰ ক্ষেত্ৰত বিগত 2টা কাৰ্যকালত কি কৰিলে ৰাজ্যৰ বিজেপি চৰকাৰে? ৰাজ্যৰ অৰ্থনৈতিক দিশটোক সংকটৰ মুখলৈ ঠেলি দি অন্ধকাৰ ভৱিষ্যতলৈ এৰি দিব খোজা হৈছে নেকি ৰাজ্যখনক? ভিডিঅ' এডিটৰ দেৱজিৎ ডেকাৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।